নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বসুম দাস চেম্বলৈ। এই ভিডিঅ'টোৰ যোগেদি মই এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ আপোনালোকক। আগৰ ভিডিঅ'ত জনাইছিলোঁ যে 2021 চনৰ 1 ফেব্ৰুৱাৰী আৰু 2 ফেব্ৰুৱাৰী তাৰিখত ইন্সপেক্টৰ অফ স্কুলৰ ফালৰ পৰা নিৰ্দিষ্ট কৰি দিয়া ঠাইত ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব, আৰু 7 আৰু 8 তাৰিখে ফেব্ৰুৱাৰী মাহৰ 7 আৰু 8 তাৰিখে সেই নিৰ্দিষ্ট কৰি দিয়া স্থানতে কাউন্সেলিং হ'ব পোষ্টিঙৰ কাৰণে। এই সন্দৰ্ভত এখন গুৰুত্বপূৰ্ণ তালিকা আমাৰ হাতত আহি পৰিছেহি, আৰু আপোনালোকক মই ভিডিঅ'টোৰ কথাখিনি কৈ দিওঁতে এটা কথা বুজাই দিওঁ। এই যি তালিকা, এই তালিকাকেইখন আপোনালোকে পাবৰ কাৰণে এটা কাম কৰিব, ফেচবুকত কুমাৰ বসন্ত আসাম নামৰ যিটো পেজ আছে সেই পেজটোত, ইয়াৰে 6টা পেজ তাতে আপলোড কৰি থোৱা হৈছে, গতিকে আপোনালোকে তাৰ পৰা ধুনীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিব। যিহেতু গোটেই তালিকাকেইখন আপোনালোকৰ দৰকাৰ হ'ব, বৰপেটা, বঙাইগাঁও, কাছাৰ, দৰং, সকলো ডিষ্ট্ৰিক্টৰ কথা আছে, গোটেইখিনি ইয়াতে কৈ দিলে ভিডিঅ'টো দীঘল হ'ব। ইয়াৰ ধেমাজি, ধুবুৰী, ডিব্ৰুগড়, গোৱালপাৰা, তাৰপিছত গোলাঘাট, হাইলাকান্দি, যোৰহাট, কামৰূপ মেট্ৰ', নেক্সট কামৰূপ ৰুৰেল, নেক্সট কৰিমগঞ্জ, নেক্সট লখিমপুৰ আছে 15 নম্বৰত, মৰিগাঁও 16 নম্বৰত, নগাঁও আছে 17 নম্বৰত, নলবাৰী 18, 19 শিৱসাগৰ, 20 শোণিতপুৰ, 21 তিনিচুকীয়া, এই 21খন জিলাৰ তালিকা ইয়াতে আছে। এতিয়া ইয়াতে কি হ'ব সেই কথাটো আপোনালোকে বুজি লওক। তালিকাকেইখন বাৰু পাব, আপোনালোকে ক'ত পাব ক'লোঁ, কুমাৰ বসন্ত কমা তাৰপিছত আসাম, কুমাৰ বসন্ত আসাম নামৰ যিটো ফেচবুকৰ পেজ আছে সেই পেজটোতে আপলোড কৰি থোৱা হ'ব। আপোনালোকে একো অসুবিধা নোপোৱাকৈ মানে আপোনালোকে কপিটো ডাউনলোড কৰি ল'ব পাৰিব। আৰু যদিহে সেই পেজটোৰ পৰা কিবা অসুবিধা হয়, এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন লিংক ব্যৱহাৰ কৰিব, ডেছক্ৰিপশ্যনত তাৰ লিংক দিয়া থাকিব, আৰু পেজটো আপোনালোকে লাইক আৰু ফ'ল' কৰি থ'ব, তেতিয়া কি লাভ হ'ব, আপোনালোকৰ মই যিকোনো তথ্য আপলোড কৰি দিয়াৰ লগে লগে আপোনালোকে ফেচবুকত পাবলৈ সহজে সক্ষম হ'ব। আৰু ইউটিউবৰ যোগেদি এইখিনি দিয়াত সুবিধা হয় কাৰণে মই আপোনালোকক ইনফৰ্মেশ্যনটো দিছোঁ। এতিয়া আপোনালোকক আৰু এটা কথা জনাই থওঁ যে সেইটো হৈছে কি আছে লিষ্টত, ডিষ্ট্ৰিক্ট ৱাইজ শ্বিডিউল ৰিগাৰ্ডিং ফিজিকেল ভেৰিফিকেশ্যন অফ টেষ্টিমনিয়েলছ অফ দ্য ছিলেক্টেড কেণ্ডিডেটছ এণ্ড কাউন্সেলিং ফৰ পষ্টিং অফ এপইণ্টিছ। এতিয়া হাইস্কুলৰ গ্ৰেজুৱেট টিচাৰৰ কাৰণে 5,746টা টেট উত্তীৰ্ণ কেণ্ডিডেটৰ মানে নাম ইতিমধ্যে 31 জুলাইৰ নিশা 12 বজাৰ ভিতৰত যি ফাইনেল মেৰিট লিষ্ট প্ৰকাশ হ'ব তাত যিসকলৰ নাম থাকিব সেইসকলে 1 ফেব্ৰুৱাৰী আৰু 2 ফেব্ৰুৱাৰীত যাব লাগিব। এতিয়া ধৰি লওক বৰপেটা ডিষ্ট্ৰিক্টত 1 ফেব্ৰুৱাৰীত ক'ত হ'ব, বৰপেটা বিদ্যাপীঠ HS স্কুল, হায়াৰ ছেকেণ্ডেৰী স্কুল, সেইটো দিনৰ 10 বজাৰ পৰা হ'ব। 2 ফেব্ৰুৱাৰীটো সেই একেই জেগাতে হ'ব, বৰপেটা বিদ্যাপীঠ হায়াৰ ছেকেণ্ডেৰী স্কুল। এতিয়া ইয়াতে ভাগ যে কৰি দিছে, মানে 1 তাৰিখৰ দিনাখন আৰ্টছৰ হ'ব আৰু 2 তাৰিখে ছায়েন্সৰ হ'ব, বুজি পাইছে। ইয়াতে দেখিছে আপোনালোকে লিষ্টত বৰপেটা বিদ্যাপীঠ হায়াৰ ছেকেণ্ডেৰী স্কুলত কি হ'ব, গ্ৰেজুৱেট টিচাৰ আৰ্টছ অল কেটেগৰিজ লিখিছে, আৰু 2 ফেব্ৰুৱাৰী লিখিছে গ্ৰেজুৱেট টিচাৰ ছায়েন্স অল কেটেগৰিজ। গতিকে আগদিনাখন আৰ্টছৰ দিছে, পাছদিনাখন ছায়েন্সৰ দিছে, কিন্তু সেইবুলি সকলো জিলাত একে নহয়। যেনে বঙাইগাঁও জিলা, বঙাইগাঁও জিলাত 1 ফেব্ৰুৱাৰীত দিছে নৰ্মেল স্কুল, 2 ফেব্ৰুৱাৰীটো সেই নৰ্মেল স্কুলতে দিছে, কিন্তু 1 ফেব্ৰুৱাৰী দিনাখন আৰ্ট ছায়েন্স সকলোৰে হ'ব, কিন্তু কাষ্ট ৱাইজ দিছে। তাৰমানে 1 ফেব্ৰুৱাৰীত PWD কেণ্ডিডেট, তাৰপিছত SC-খিনি আৰু EWS-খিনি দিছে, আৰু 2 ফেব্ৰুৱাৰীত দিছে OBC, ST প্লেইন, ST হিলছ আৰু আনৰিজাৰ্ভ, বুজি পাইছে, মানে কাষ্ট ৱাইজ দিছে বঙাইগাঁৱত। আৰু এই যে 7 আৰু 8 তাৰিখৰ যিটো কাউন্সেলিংটোৰ কাৰণে তেনেকৈ একেধৰণে ভাগ কৰি দিছে। গতিকে আপোনালোকে গোটেই তালিকাখন চাই ল'ব, গোটেইখন লিষ্ট কাই দিলেতো দীঘল হ'ব ভিডিঅ'টো, নহয় জানো। গতিকে আৰু আমি যদি বেলেগ এখন জিলা চাওঁ, যোৰহাট, যোৰহাটত যদি চাওঁ, যোৰহাট গভ বয়েজ হায়াৰ ছেকেণ্ডেৰী এণ্ড MP স্কুল 9 বজাৰ পৰা দিছে 1 ফেব্ৰুৱাৰীত, তাত আৰ্টছৰ হ'ব, আৰু 2 ফেব্ৰুৱাৰী দিনাখন সেই একেটা স্থানতে হ'ব, তাত ছায়েন্সৰ হ'ব আনৰিজাৰ্ভ ছায়েন্স, OBC, MOBC আৰ্ট ছায়েন্স, ST প্লেইন, এনেকৈ কাষ্ট ৱাইজ ভাগ কৰি দিছে। গতিকে এই তালিকাখন আপোনালোকে ভালদৰে চাই ল'ব লাগিব। আৰু এইখিনিতে আপোনালোকক জনাওঁ যে এই ভিডিঅ'টো প্ৰস্তুত কৰালৈকে 5,746টা গ্ৰেজুৱেট টিচাৰ পোষ্টৰ যি ফাইনেল মেৰিট লিষ্ট সেইখন প্ৰকাশ হোৱা নাই যদিও খুব সোনকালে প্ৰকাশ হ'ব, অৰ্থাৎ 31 জানুৱাৰীৰ নিশা 12 বজাৰ আগতেই এই তালিকা ফাইনেল লিষ্ট প্ৰকাশ হ'ব। সেই ফাইনেল তালিকাত মানে ফাইনেল মেৰিট লিষ্টত যিসকলৰ নাম অন্তৰ্ভুক্ত হ'ব সেইসকল ইয়াত নিৰ্দিষ্ট কৰি দিয়া মতে ডকুমেণ্টছ ভেৰিফিকেশ্যনত যাব লাগিব, গোটেই অৰিজিনেল ডকুমেণ্টছখিনি লৈ যাব যিমান যি আপোনালোকৰ আছে, ঠিক আছে। আৰু 7 আৰু 8 ফেব্ৰুৱাৰী দিনাখন আপোনালোকক মানে এপইণ্টমেণ্ট দিয়াৰ পিছত, মানে আপোনালোকে গম পায় 1 আৰু 2 তাৰিখে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব, আৰু 5 তাৰিখৰ দিনাখন গুৱাহাটীৰ সৰুসজাইত এপইণ্টমেণ্ট দিব, তাৰপিছত 6 তাৰিখে আহি পেলাই আপোনালোকে য'ত য'ত এপইণ্টমেণ্ট পাইছে সেই ডিষ্ট্ৰিক্টত জইন কৰিব। জইন কৰাৰ পিছত 7 আৰু 8 তাৰিখে এই নিৰ্দিষ্ট কৰি দিয়া মতে, ধৰক কোনোবা দিনাখন আৰ্টছৰ দিছে, কোনোবা দিনাখন ছায়েন্সৰ দিছে, এই লিষ্টত থকাৰ মতে এই শ্বিডিউল অনুসৰি আপোনালোকৰ
পোষ্টিং কাউন্সিলিং হ'ব মানে, ধৰি লওক আপোনাৰ কোনখন স্কুলত আপোনাৰ এপইণ্টমেণ্ট হ'ব লাগিব, সেইখিনি মিলাব ইঞ্চপেক্টৰৰ অধীনত সেই কথাখিনি তাত মিলাব, আপোনালোকে সেই কাউন্সিলিঙত উপস্থিত থাকিব লাগিব, সেইমতে আপোনালোকে কোন কোন স্কুলত এপইণ্টমেণ্ট পায় সেইমতে সেই নীতিমতে এপইণ্টমেণ্টখিনি পাব। কথাখিনি নিশ্চয় বুজি পাইছে, আৰু ভিডিঅ'টোৰ মূল কথাখিনি ইমানেই, শ্বেয়াৰ কৰক যাতে সকলোৱে খবৰটো পায়, আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰবোৰ পাবলৈ যদিহে কুমাৰ বসন্ত আশ্ৰম ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, জৰুৰ আপুনি ছাবস্ক্ৰাইব কৰক, ভিডিঅ'টো ভাল পাইছে যদি লাইক এটা কৰক, কমেণ্ট কৰক যদি আপোনাৰ কিবা ক'বলগীয়া আছে, আৰু ছাবস্ক্ৰাইব কৰি কিন্তু অল অপশ্যনটো, নটিফিকেশ্যনৰ যি অল অপশ্যন আছে তাতে অল অপশ্যনটো ছিলেক্ট কৰিবলৈ নাপাহৰিব, যাতে কুমাৰ বসন্ত ইউটিউবত ভিডিঅ' দিয়াৰ লগে লগে আপোনাৰ নটিফিকেশ্যন যায়। তাৰোপৰি প্ৰতিদিনে মই প্ৰায় ভিডিঅ' দিয়ে আছোঁ, আপুনি ইউটিউবত কুমাৰ বসন্ত আসাম বুলি ছাৰ্চ কৰিও চেনেলটো পাব পাৰিব, আৰু ফেচবুকতো আপোনালোকক ইম্পৰ্টেণ্ট নিউজবোৰ শ্বেয়াৰ কৰি আছোঁ, ফেচবুকৰ কুমাৰ বসন্ত আসাম পেজটো আপোনালোকে ফ'ল' কৰিব আৰু লাইক কৰিব। ধন্যবাদ, জয় অসম।